নমস্কাৰ, হঠাতে লগ পালোঁ জনপ্ৰিয় অভিনেতা, কমেডী অভিনেতা হিৰণ্য ডেকা দাদা। দাদা কি ক'ব, আপোনাক হঠাতে লগ পালোঁ, চিনেমাৰ শ্বুটিং চলি আছে, অভিমন্যু কি ক'ব, কি ক'ব, কি অনুভৱ? অভিমন্যু অনুভৱ ভালেই, কাৰণ কিয় অভিমন্যু ডাইৰেক্টৰ আমাৰ পাঠশালাৰে ল'ৰা হয় অচিন্ত শংকৰ। হয়, অচিন্তক মই বহুত বছৰ আগতে পাইছোঁ। হয়, এতিয়া অচিন্ত তেনেকুৱা হেৰি নাছিলে। হয়, খুব বহুত লেভেলৰ পৰা আহিছে সি। হয়, তাৰ এইখিন 3 নম্বৰ ছবি। হয়, 1 নম্বৰ ভাল কথা মোৰ, যে ভাল লগা কথাটো হ'ল প্ৰতিখন ছবিতে মই অলপ অলপ সৰু সৰু চৰিত্ৰ হ'লোঁ, তাৰ ছবিত কাম কৰিছোঁ। হয়, এইখনতো বিশ্বৰ মোৰ অলপ চৰিত্ৰটো ডাঙৰে। হয়, ছবিটো ভাল, খুব ভাল। হয়, চিৰিয়াছ কমেডি, আচলতে কমেডি বুলিও ক'ব নোৱাৰি। হয়, এটা চৰিত্ৰ। হয়, চৰিত্ৰ অভিনেতা হিচাপে মই ইয়াতে কাম কৰি আছোঁ। হয়, খুব ভাল বিশাল ইউনিট এটা লৈ সি কাম কৰিছে। হয়, ইয়াৰ আগৰ ছবি দুখনতো সি ডাঙৰ ইউনিট আছিল, যদিও এখন বেছি প্ৰতিঘাত চাইছিলোঁ, ইয়াতে পাঠশালাতো শ্বুটিং হৈছিল। হয়, এটা সৰু চৰিত্ৰ কৰিছিলোঁ মই। হয়, আৰু এইখন বেছ ব্যয়বহুল হ'ব। হয়, এইখন আৰু ছবিখনৰ যিখিনি আৰ্টিষ্ট লৈছে, হয়, মানে গোটেইখিনি খুব মানে ইমানেই একাত্ম আৰু ঘৰুৱাভাৱে কামটো হৈছে, কৰি আছে, এটা যেন এটা পৰিয়ালৰ নিচিনা লাগিছে, ভাল লাগিছে। মই মাজে মাজে কৰি আছোঁ, মাজে মাজে গুৱাহাটীলৈ গৈ আছোঁ। হয়, মই খুবেই আশাবাদী ছবিখন লৈ, অচিন্তৰ এইখন ছবিও নিশ্চয় অসমলৈ যায়। হয়, আৰু সদায় আপুনি খুঁটীয়া চৰিত্ৰৰে সদায় ৰাইজক হোৱাই আহিছে, এইখন চিনেমাটো নিশ্চয় আপুনি ৰাইজক হোৱা, মানে খোৰাক আছে। হয়, হ'লেও মানে এটা চৰিত্ৰ আছে যে চিৰিয়াছৰ মাজেদি, চিৰিয়াছ কমেডি বুলি, চিৰিয়াছ কমেডি, হয়, চিৰিয় কমিক চৰিত্ৰ আচলতে। হয়, এটা ফুল্লি কমেডিও নহয়, হয়, ফুল্লি চিৰিয়াছো নহয়, তথাপি তাৰ মাজৰ মাজেদি এটা চৰিত্ৰ এটা, হয়, দুইটা চাইডেৰে আপুনি চুই যাব। হয়, তো দাদা ভাল লাগিল লগ পালোঁ, আৰু আজি প্ৰথম লগ পালোঁ আপোনাক, আৰু বহুত ভাল লাগিল লগ পাই। তো দাদা শুভেচ্ছা থাকিল চিনেমাখনৰ প্ৰতি, চাই থাকিব ভিডিঅ'টো, আৰু মই তোমালৈ শুভেচ্ছা থাকিল তোমাৰ চেনেল বজালী বাতৰি। হয়, বজালী বাতৰি চলি থাকক। হয়, আৰু আগলৈ যাওক। হয়, বজালী বাতৰি সমাজত বা অসমীয়া ৰাইজৰ মনত সোমাই যাওক। ধন্যবাদ দাদা।